বহুত বেছি টেষ্টি হৈছে আৰু এই চাটনিটো আজি ভিডিঅ' ক্লিপকেইটা অলপ পুৰণি তথাপিও ডিলিট কৰিবলৈ মন নগ'ল আৰু কেনেকৈনো এডিট কৰি কেনেকৈনো আগবঢ়াওঁ তাকে ভাবি থাকোঁতে ভাবিলোঁ এনেকৈ দি দিওঁ সেই তেতিয়াৰ দিনৰ ভিডিঅ' হয় যেতিয়া সূৰ্য দেৱতা প্ৰকোপত মানুহৰ তত নাইকিয়া হৈ গৈছিলে তেনেকুৱা এটা দিনতে আমি গৈছিলোঁ ডিব্ৰুগড়লৈ বাৰ কাম এটা আছিলে এছ অফিচত আৰু উভতাৰ পথত আমাৰ ভোক লগাৰ কাৰণে খোৱাঙত থকা নেশ্যনেল হাইৱেৰ ওচৰতে নাগা কিচেন বুলি এখন ৰেষ্টুৰেণ্ট আছে তাতে আমি সোমাইছিলোঁ আৰু তাত খাবলৈ সোমাইছিলোঁ আমাৰ যিহেতু বহুত বেছি ভোক লাগিছিলে আৰু আমাৰ ছোৱালীৰ অৱস্থা চাওক এয়া হৈছে নাগা কিচেনৰ ভিতৰ ভাগৰ দৃশ্য বৰ ধুনীয়া পৰিষ্কাৰ পৰিচ্ছন্ন ৱেল মেইনটেইন ভাল লাগিলে ফাৰ্ষ্ট টাইমৰ কাৰণে সোমাইছোঁ আমি ভাবি আছোঁ খানা কেনেকুৱা আহে বহুত দেৰি ৱেইট কৰাইছে বহুত দেৰি বুলি নহয় 20 মিনিট 25 মিনিট মান ৱেইট কৰাইছে আৰু এই টিকলিজনী দেখিছে আমাৰ ছোৱালীজনী দেখি আহিছিলে তাই আৰু ভিতৰটো দেখিছেনে কি ধুনীয়াকৈ সজাইছে লাইটছবোৰ বৰ ধুনীয়া মুঠতে আৰু আমি ৰিলেক্স কৰিব পৰা নাই ছোৱালী যি উৎপাত তাই ভাল পাইছে খেলিছে কিন্তু লগতে লাগি থাকিবই লাগিব উপায় নাই এয়া আমাৰ লতিকাই বেয়া কচু হৈছে আজিকালি তাৰপিছত ৰৈ থাকি আছোঁ 25 মিনিটমানৰ পাছত আহিলে আমাৰ অৰ্ডাৰ দিয়া আমি চিকেন থালি আৰু পৰ্ক থালি লৈছিলোঁ আৰু নাগা স্পেচিয়েল আছিলে ডিছকেইটা তেওঁলোকে ছাজেষ্ট কৰিলে আৰু এয়া চাওক আমি এক্সপেক্ট কৰা নাছিলোঁ যে এনেকুৱা এটা দৃশ্য দেখিম বুলি চাওকচোন কিমান গাল আইটেম আৰু লগতে ইণ্টাৰেষ্টিং কথা যে সৰু বাচ্চাৰ কাৰণে এনেকৈ কমপ্লিমেণ্টাৰী এটা থালি দিয়ে এয়া হৈছে নাগা কিচেনৰ বাহিৰ ভাগৰ দৃশ্য আপোনালোকে কেতিয়াবা যদি ডিব্ৰুগড় যায় তেতিয়াহ'লে সোমাই খাই চাব পাৰে বহুত ভাল পাব একদম বেয়া নাপায় বহুত টেষ্টি লাগিলে আৰু আমি কৈ থৈ আহিছোঁ যে খানাটো বহুত বেছি ভাল পালোঁ বুলি চ' আপোনালোকে সোমাই কেতিয়াবা খাই চাব পাৰে এইবাৰ আহিলোঁ মানুহজনৰ ফৰমাইছত বনাবলৈ লৈছোঁ কেটলি মুখত দিয়া পিঠা আমি মালিনী থানলৈ গৈছিলোঁ প্ৰায় 3 বছৰমানৰ আগত আৰু তেতিয়া খাইছিলোঁ এই পিঠা ফাৰ্ষ্ট টাইমৰ কাৰণে টেষ্ট কৰিছিলোঁ আৰু সেই পিঠাৰ অপূৰ্ব সোৱাদ এতিয়াও জিভাত লাগি আছে আৰু সেইকাৰণে মানুহজনে প্ৰায় কৈ থাকে যে সেই পিঠা কেতিয়াও আকৌ খাব নাপাম নি চ' ভাবিলোঁ ইউটিউবতে চাই ল'লোঁ অলপ মই যিহেতু এক্সপাৰ্ট নহয় পিঠা বনোৱাত অলপ চলপ বনাওঁ কিন্তু ইমানকৈ নাজানো অলপ চাই ল'লোঁ চাই মেলি বনাই চাইছোঁ ভাবিলোঁ আপোনালোকক দিওঁ কেনেকৈনো বনালোঁ আৰু তাৰ কাৰণে সৰঞ্জাম একেবাৰে কম লাগে মানে ইনগ্ৰেডিয়েণ্টছ একদম কম যিকোনো নৰ্মেল চাউলৰ পিঠা অলপ ল'লোঁ নাৰিকল আনি থোৱা আছিলে মানুহজনৰ পূৰা যোগাৰ ৰেডি মানে খাবই আৰু চ' নাৰিকল এটা আনি থৈ দিছিলে সেইটো গুড়ি কৰিলোঁ আৰু গুড় অকণ কাটি ল'লোঁ মিহি মিহিকৈ পিঠাগুড়িটো চাব যাতে লদা নহয় মোৰ কিন্তু থাকিয়ে গ'ল আৰু সেইকাৰণে মই যিহেতু অলপমান বেছি এলেহুৱা সেইকাৰণে মোৰ কিছুমান কাম মানে একদম মিহি নহয় মানে কিছুমান কাম চ' এনেকৈ দিলোঁ প্ৰথমতে পিঠাগুড়ি অকণ নাৰিকল গুড় বেছি হেঁচি দিব নালাগে অকণ অকণকৈ ছটিয়াই দিলোঁ গুড় দিছোঁ কেনেকুৱা কি হয় পাছতহে গম পাম আৰু কৰি চাইছোঁ যিহেতু ফাৰ্ষ্ট টাইম বনাইছোঁ প্ৰথমবাৰৰ কাৰণে যিকোনো কাম এটা কৰিলে অলপ দিগদাৰো হয় বাৰু মেহনতটো বেছি লাগে আৰু ৰিজাল্টটো গম পোৱা নাযায় কেনেকুৱা কি হয় তথাপিতো চেষ্টা কৰি থাকিব লাগিব অৱশ্যে কোনো এটা কাম আমি ৰিজাল্টৰ আশাত কৰিব নালাগে আমি যদি ভালকৈ চেষ্টা কৰোঁ তেন্তে ৰিজাল্টটো নিশ্চয় ভাল হ'ব এয়া কপাহী কাপোৰ এখন লৈছোঁ এনেকৈ মেৰিয়াই দিছোঁ আৰু আপোনালোকে দেখিলে কেটলিত মই পানী গৰম কৰি থৈ দিছোঁ সেইখিনি ইমান ডিটেইলছত নাই কৰা প্ৰত্যেক মানুহেই জানে যিহেতু আৰু কেটলিৰ যিটো হাফৰ হয় য'ত পিঠা দিছোঁ তাত অকণমান ঘিউ ঘঁহি দিছোঁ মানে লগাই দিছোঁ যাতে পিঠা উলিয়াওঁতে সহজ হয় এতিয়া এইটো খুব বেছি 30 মিনিটমান থ'ম আৰু এনেকৈ পূৰা উতলিবলৈ দিছোঁ আৰু কেটলি মুখত কলপাতৰ ঠিলা এটা দি দিছোঁ যাতে পানীখিনি বাষ্প হৈ ওলাই যাব নোৱাৰে আৰু এয়া চাওঁচোন কি হয় এয়া যিমান এক্সপেক্ট কৰিছিলোঁ সিমানে বেয়া নহ'ল ভাবি আছিলোঁ কেনেকুৱা কি হয় ইয়াত ধুনীয়াকৈ ওলালে
এতিয়া আহিলে খোৱা পৰ্ব আৰু যিখিনি নাৰিকল আছিলে সেই নাৰিকলৰ অকণমান গুড়ি ৰাখি তাতে পানী অকণমান দি বা গাখীৰো দিব পাৰে গুড়ি কৰি মেলি এনেকৈ অকণমান জুলীয়াকৈ বনাই লৈছোঁ চাটনি টাইপকৈ দি খাই ভাল লাগে এয়া পোহৰৰ অভাৱত বাহিৰলৈ আহিলোঁ আৰু যিহেতু বাহিৰত ৰ'দৰ খাওঁ মূৰ্তি তথাপিতো উপায় নাই গৰমত ঘামি জামি বনাইছোঁ এয়া টেষ্ট কৰিছোঁ মানুহজনে কিবা কিবি কৈ আছে জমাই আছে খাই চাইছোঁ বহুত বেছি টেষ্টি হৈছে আৰু এই চাটনিটো চাটনি মানে কি আৰু নাৰিকলৰ গুড়ি লগত পানী অকণ দি দিছোঁ এনেকুৱা গ্ৰেভি কৰি লৈছোঁ ইয়াত দি খালে বহুত টেষ্টি লাগে আপোনালোকে খাই চাব পাৰে